তপন নাই গৌরব, যোরহাট বাসী কাক দিল্লী পঠাব, তপনক রুধিবলৈ সক্ষম হবনে গৌরব? অসমৰ 14টা লোকসভা সমষ্টিৰ ভিতৰত সৰ্বাধিক চৰ্চা থকা সমষ্টিটোৱেই হৈছে যোৰহাট সংসদীয় সমষ্টি। বাকী 13টা সমষ্টিক বাদ দি সকলোৰে চকু যোৰহাট সমষ্টিৰ ওপৰত। যোৰহাটক লৈ চৰ্চা বহু চলিল, ইতিমধ্যেই প্ৰকাশ পালে এক্সিট পোলো। সামাজিক মাধ্যমতো বহুতে যোৰহাট সংসদীয় সমষ্টিক লৈ প্ৰকাশ কৰিলে নিজাববীয়া সমীক্ষা। কোনোবাই যদি যোৰহাটৰ পৰা দিল্লীলৈ তপন গগৈক পঠিয়াব খুজিছে, আন কোনোৱে আকৌ বিচাৰিছে গৌৰৱ গগৈ। মুঠতে যোৰহাট সমষ্টিৰ পৰা তপন গগৈ আৰু গৌৰৱ গগৈক লৈ সামাজিক মাধ্যমত চলি আছে এখন অঘোষিত যুঁজ। পিছে এই সকলো জল্পনা কল্পনাৰ ওৰ পৰিবলৈ মাজত মাত্ৰ কেইটামান ঘণ্টা। কাইলৈ পুৱা 8 বজাৰ পৰা খোল খাব EVM। শাসকীয় পক্ষৰ মতে তপন গগৈৰ হাতত কেইবা লক্ষাধিক ভোটৰ ব্যৱধানত পৰাস্ত হ'ব গৌৰৱ গগৈ। কিন্তু যোৰহাট সমষ্টিক লৈ বিজেপিয়ে দিয়া এই সমীক্ষাক কোনোপক্ষেই মানিব খোজা নাই কংগ্ৰেছ শিবিৰে। কংগ্ৰেছৰ অভিযোগ, যোৰহাটত বিজেপিয়ে গাৰ বলেৰে এটা ৰিজাল্ট দিব বিচাৰিছে, বিৰোধীৰ ওপৰত প্ৰেছাৰ ক্ৰিয়েট কৰিব বিচাৰিছে বিজেপিয়ে। যোৰহাটৰ ৰিজাল্টটোৱে এতিয়া বিজেপিয়ে জোৰ জবৰদস্তি বেলেগ এটা ৰিজাল্ট দিব বিচাৰে টেলিভিশ্যনৰ পৰ্দাত। ইফালে কাইলৈ ঘোষণা হ'ব লগা ফলাফলক লৈ অধিক আত্মবিশ্বাসী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। কংগ্ৰেছে দিল্লীত চৰকাৰ গঠন কৰিব পৰাকৈ অসমৰ পৰা ভাল ফলাফল পাব। পূৰ্বৰ তুলনাত এইবাৰ অসমত কংগ্ৰেছৰ আসনৰ সংখ্যা বৃদ্ধি পাব। মন্তব্য ভূপেন বৰাৰ হিচাপে এতিয়ালৈকে ক'তো কোৱা নাই, কিন্তু এইটো যিমান আমাৰ তৃণমূল পৰ্যায়ৰ দলৰ নেতা কৰ্মীৰ যিটো ৰিপৰ্ট, এইটো আমি 100% নিশ্চিত যে যোৱাবাৰতকৈ আমাৰ ভোটৰ পাৰ্চেণ্টেজ যথেষ্ট ভাল হ'ব আৰু ছিটৰ সংখ্যা যথেষ্ট বৃদ্ধি পাব। পিছে যোৰহাট সমষ্টিক লৈ চলা এনেবোৰ চৰ্চাৰ ওৰ পৰিব কাইলৈ। ভোট যুদ্ধত কোনে কাক ঘটুৱাব সেয়া স্পষ্ট হ'ব ভোট গণনাৰ অন্তত, আৰু তাৰ বাবে কেইটামান ঘণ্টা অপেক্ষা কৰিব লাগিব সকলোৱে। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।